নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল লজিকেল অসমলৈ। আপোনালোকৰ বাবে বহুতেই ভাল খবৰ যে অগ্নিবীৰ ইণ্ডিয়ান আৰ্মিৰ ৰেলীৰ বৰ্তমান অফিচিয়েল নটিচ আহি গ'ল। আৰু এই ৰেলী কেতিয়া অনুষ্ঠিত কৰা হ'ব আৰু কোন জেগাত অনুষ্ঠিত কৰা হ'ব সেই সকলোবোৰ আজি আলোচনা কৰিম এই ভিডিঅ'টোৰ জৰিয়তে। ৰেলী অনুষ্ঠিত কৰিবৰ বাবে অসমত চাৰিটা ভাগ কৰা হৈছে। এটা হৈছে আপাৰ আছাম, এটা হৈছে চেণ্ট্ৰেল আছাম, এটা হৈছে চাউথ আছাম আৰু এটা হৈছে লৱাৰ আছাম। আৰু এতিয়া মই আপোনালোকক জনাই দিছোঁ কোনকেইখন জিলাৰ পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰা হ'ব আৰু কোন জেগাত অনুষ্ঠিত কৰা হ'ব। আপাৰ আছামৰ যোৰহাট, মাজুলী, তিনিচুকীয়া, শিৱসাগৰ, চৰাইদেউ, ধেমাজি, নৰ্থ লখিমপুৰ, ডিব্ৰুগড়, গোলাঘাট এণ্ড কাৰ্বি আংলং, ডিফু এণ্ড ৱেষ্ট কাৰ্বি আংলং এইকেইখন জিলাৰ ৰেলী অনুষ্ঠিত কৰা হ'ব 7 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰলৈ। আৰু এই ৰেলী যোৰহাটত অনুষ্ঠিত কৰা হ'ব। আৰু চেণ্ট্ৰেল আছামৰ জিলাসমূহ হৈছে মৰিগাঁও, নগাঁও, শোণিতপুৰ, হোজাই আৰু বিশ্বনাথ ডিষ্ট্ৰিক্ট। এইকেইটা জেগাৰ বাবে ৰেলী অনুষ্ঠিত কৰা হ'ব 4 অক্টোবৰৰ পৰা 10 অক্টোবৰলৈ আৰু শ্বিলঙত অনুষ্ঠিত কৰা হ'ব ৰেলী। আৰু চাউথ আছামৰ জিলাকেইখন হৈছে কাছাৰ, কৰিমগঞ্জ, হাইলাকান্দি এণ্ড ডিমা হাছাও। আৰু এইকেইখন জিলাৰ বাবে ৰেলী অনুষ্ঠিত কৰা হ'ব 12 নৱেম্বৰৰ পৰা 18 নৱেম্বৰলৈ আৰু অনুষ্ঠিত কৰা হ'ব আগৰতলাত। আৰু বাকী লৱাৰ আছামৰ ডিষ্ট্ৰিক্টসমূহ হৈছে বৰপেটা, দৰং, নলবাৰী, চিৰাং, বাক্সা, ওদালগুৰি, কোকৰাঝাৰ, ধুবুৰী, বঙাইগাঁও, গোৱালপাৰা, কামৰূপ ৰেল এণ্ড কামৰূপ মেট্ৰ, চাউথ চালমাৰা, মানকাছাৰ ডিষ্ট্ৰিক্ট, এই সকলোবিলাক। এইকেইটা জেগাৰ বাবে ৰেলী অনুষ্ঠিত কৰা হ'ব 1 নৱেম্বৰৰ পৰা 30 নৱেম্বৰলৈ আৰু অনুষ্ঠিত কৰা হ'ব বঙাইগাঁৱত। আৰু ইয়াৰ বাবে অনলাইন এপ্লাই 1 জুলাইৰ পৰা আৰম্ভ হ'ব, আপোনালোকে জানেই। গতিকে যিসকলে এপ্লাই কৰিম বুলি ভাবিছে এপ্লাই কৰি ল'ব। আৰু এই নটিফিকেশ্যনখনৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ভালদৰে পঢ়ি চাই ল'ব পাৰিব। আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিল। ধন্যবাদ। জয় অসম।